হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2025 অইল এণ্ড গেছ ৰিফাইনেৰী ইণ্ডাষ্ট্ৰী জব। তো অইল আৰু গেছ ৰিফাইনেৰী ইণ্ডাষ্ট্ৰী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে প্ৰাইভেট জব বিচাৰি আছে, আজি আপোনালোকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আজি 1 নম্বৰ পোষ্টটো হৈছে জইন দ্য মিছন অফ ট্ৰান্সফৰ্মিং কমিউনিটি হেল্থ উইথ শিলিগুৰি গ্ৰেটাৰ লায়ন্স আই হস্পিটেল। এই পোষ্টটো মুকলি কৰা হৈছে শিলিগুৰিত থকা গ্ৰেটাৰ লায়ন্স আই হস্পিটেলৰ ফালৰ পৰা। ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ক্লাষ্টাৰ ছুপাৰভাইজাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে। জব লোকেশ্যনটো হৈছে অসম ষ্টেট ৱাইড। ইয়াৰ কাৰণে ইলিজিবিলিটি বিচৰা হৈছে MSW, 1 পৰা 2 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে ইন আউটটেক ছ'চিয়েল ৱৰ্ক, ষ্ট্ৰং লিডাৰশ্বিপ এণ্ড প্ৰব্লেম ছলভিং স্কিলৰ ওপৰত। সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে কমিউনিটি হেল্থ ৱৰ্কাৰ্ছৰ বিভাগত 3টা পোষ্ট মুকলি কৰিছে। জব লোকেশ্যন হৈছে গোসাইগাঁও, গোলকগঞ্জ আৰু ধুবুৰী। তো এইকেইটা লোকেশ্যনত এই পোষ্টটো মুকলি কৰা হৈছে কমিউনিটি হেল্থ ৱৰ্কাৰৰ বিভাগত। তো 3টাকৈ পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে ইলিজিবিলিটি বিচৰা হৈছে গ্ৰেজুৱেটৰ পৰা হায়াৰ ছেকেণ্ডেৰীলৈকে যোনসকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব। আৰু যোনসকলৰ আউটটেক এক্সপিৰিয়েঞ্চ আছে তেওঁলোকে যদি আবেদন কৰে এই পোষ্টটোৰ কাৰণে তেওঁলোকক প্ৰিফেট দিয়া হ'ব। পোষ্টকেইটাৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটা CV চেণ্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু যেতিয়া আপোনালোকে এই মেইলত বায়'ডাটা বা CV চেণ্ড কৰিব, ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। লাষ্ট ডেটটো দিয়া হৈছে 21 জুলাইলৈকে। পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছত আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কেৰিয়াৰ অপৰচুনিটিজ এট এ লিডিং স্কুল ইন পাছিঘাট। তো পোষ্টটো মুকলি কৰা হৈছে পাছিঘাটত থকা এখন স্কুলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে আৰু ইয়াতে শিক্ষকৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে এ ৰেপুটেড স্কুল ইন পাছিঘাট ইনভাইটেড এপ্লিকেশ্যন ফৰ দ্য ফলোইং পজিশ্যন। প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে প্ৰি প্ৰাইমেৰী টিচাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে। তাৰপিছতে আছে প্ৰাইমেৰী টিচাৰ আৰু অফিচ এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰিছে। তো এই পোষ্টসমূহৰ কাৰণে ৰিক্ৰুটমেণ্টৰ কাৰণে গুড স্পকেন ইংলিছ ইজ মেণ্ডেটৰী। ইংলিছ লেংগুৱেজটো ভালদৰে ক'ব জানিব লাগিব, বাধ্যতামূলক। ৰেলিভেণ্ট কোৱালিফিকেশ্যন প্ৰিফেট। ৰেলিভেণ্ট কোৱালিফিকেশ্যনৰ যোনসকলৰ এক্সপিৰিয়েঞ্চ আছে তেওঁলোকে যদি আবেদন কৰে প্ৰিফেট পাই যাব। ইণ্ডিভিজুৱেল উইথ এ ষ্ট্ৰং প্ৰেছন for teaching even without formal academic qualification may be considered for teacher trainer position. তো এইখিনি আপোনালোকৰ ক্ৰাইটেৰিয়া বিচৰা হৈছে পোষ্টকেইটাৰ কাৰণে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বায়'ডাটা চেণ্ড কৰি এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব যেতিয়া আপোনালোকে মেইলত বায়'ডাটা চেণ্ড কৰিব, ছাবজেক্ট লাইনত কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশ্যন কৰি দিবলৈ একেবাৰে নেপাহৰিব। লাষ্ট ডেট দিয়া হৈছে 20 জুলাইলৈকে। পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৱান্টেড আৰ্জেণ্টলি 1 জুনিয়ৰ একাউণ্টেণ্ট ফৰ ব্ৰহ্মপুত্ৰ জংগল ৰিজৰ্ট চিটি অফিচ এট কাহিলীপাৰা। এই পোষ্টটো মুকলি কৰা হৈছে ব্ৰহ্মপুত্ৰ জংগল ৰিজৰ্টৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। চিটি অফিচ এট কাহিলীপাৰা লোকেশ্যনত পোষ্টটো মুকলি কৰা হৈছে। ইয়াতে আপোনালোকৰ 1 জুনিয়ৰ একাউণ্টেণ্টৰ বিভাগত পোষ্টটো মুকলি কৰিছে। এজন জুনিয়ৰ একাউণ্টেণ্টৰ প্ৰয়োজন হৈছে। কোৱালিফিকেশ্যন BCom উইথ একাউণ্টেঞ্চি উইথ টেলি এণ্ড MS Excel ৱৰ্কিং নলেজ। তো BCom কৰা কেণ্ডিডেট বিচৰা হৈছে। ইয়াৰ লগতে একাউণ্টেঞ্চি
টেলি MS Excel working knowledge গুটেখিনি আপোনালোকে ভালদৰে জানিব লাগিব এক্সপেৰিয়েন্স বিচাৰিছে মিনিমাম 2 বছৰ working experience বিচৰা হৈছে স্যালাৰি দিব 15 পৰা 18000 টকা প্ৰতি মাহে দৰমহা পাই যাব এই পোষ্টটো কৰা বাবদ আৰু ইয়াৰ লগতে PF আৰু SIC আপোনালোকক দিয়া হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 20 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিস বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে in this fact is hiring civil engineer we have a opportunity for civil engineer site supervisor and maintenance project at Guwahati Assam তে পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী ফালৰ পৰা ইন্ডাষ্ট্ৰিটো হৈছে অইল এণ্ড গেছ ৰিফাইনাৰী ইন্ডাষ্ট্ৰি ফালৰ পৰা পোষ্টটো মুকলি কৰিছে ইয়াতে আপোনালোকৰ সিভিল ইঞ্জিনিয়াৰ আৰু সাইট সুপাৰভাইজাৰ লগতে মেইনটেনেন্সৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে প্ৰজেক্ট মেইনটেনেন্সৰ কাৰণে সব লোকেশন হৈছে গুৱাহাটী অসমত এই পোষ্টটো মুকলি কৰা হৈছে ডিউৰেচন 1 ইয়াৰ ডিউটি টাইমটো হৈছে 8 ঘণ্টা আপোনালোকে ডিউটি কৰিব লাগে কোৱালিফিকেশন BE বিটেক বিচাৰিছে ডিপ্লোমা 3 পৰা 5 বছৰ আৰু বিটেক সকলৰ 2 পৰা 6 বছৰ শিক্ষাগত অৰ্হতা ডিপ্লোমা বিচাৰিছে মানে যোন সকলে BE কৰিলে তেওঁলোকৰ 3 পৰা 5 বছৰ ডিপ্লোমা বিচাৰিছে আৰু যোন সকল বিটেক তেওঁলোকৰ 2 পৰা 6 বছৰ ডিপ্লোমা বিচৰা হৈছে স্যালাৰি বেস অন এক্সপেৰিয়েন্স তো আপোনালোকক কামৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব এক্সপেৰিয়েন্সৰ ওপৰত ভিত্তি কৰি 30 ৰ পৰা 33000 টকা আপোনালোকক দৰমহা দিয়া হ'ব প্ৰতি মাহে জব টাইপটো হৈছে ফুল টাইম এই পোষ্টটো আপোনালোকে ফুল টাইম কৰিব লাগিব ইয়াতে পাৰ্ট টাইম অপচন এভেইলেবল নাই ফুল টাইম আপোনালোকে কৰিব পাৰিব যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থী সকলে অইল বা গ্যাস ৰিফাইনাৰী ইন্ডাষ্ট্ৰিত যদি জব কৰিব বিচাৰে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা CV সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 22 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জয়েন আৱাৰ ওয়েলনেস হস্পিটেলিটি টিম এট ইনফিনিটি ৰিজৰ্ট তো পোষ্টটো মুকলি কৰা হৈছে ওয়েলনেস হস্পিটেলিটি টিম এট ইনফিনিটি ৰিজৰ্টৰ ফালৰ পৰা পোষ্টটো মুকলি কৰা হৈছে এসিস্টেন্ট ৰিজৰ্ট মেনেজাৰৰ বিভাগত কাজিৰঙা নেচনেল পাৰ্কত এই পোষ্টটো মুকলি কৰা হৈছে ইয়াৰ লগতে কি ৰেসপন্সিবিলিটিজ কেনেকুৱা ধৰণৰ লাগিব এই এসিস্টেন্ট ৰিজৰ্ট মেনেজাৰৰ পোষ্টটো কৰাৰ কাৰণে কেনেকুৱা ধৰণৰ ক্ৰাইটেৰিয়া লাগিব কেনেকুৱা ধৰণৰ স্কিল লাগিব কি ৰেসপন্সিবিলিটিজ লাগিব গুটেখিনি ইয়াতে মেনশন কৰা হৈছে তো ভালদৰে আপোনালোকে গুটেখিনি এবাৰ পঢ়ি চাই ল'ব গুটে পইণ্ট কেটা এটা কৈ কেয়াৰফুলি আপোনালোকে ধ্যান দি গুটে পইণ্ট কেটা বা পঢ়ি চাব যদি আপোনালোকে ইলিজিবল হয় পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব প্ৰিফাৰেন্স দিয়া হ'ব যোন সকলৰ মিনিমাম 5 বছৰ ৰেপুটেড হোটেলছ ৰিজৰ্ট ৰেষ্টুৰেণ্টত কাম কৰা এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব মিনিমাম কোৱালিফিকেশন বিচাৰিছে গ্ৰেজুৱেট ইন এনি সাবজেক্ট উইথ গুড কমিউনিকেশন স্কিল ক্যান্ডিডেটস হেভিং ডিগ্ৰী ডিপ্লোমা ইন হোটেল মেনেজমেন্ট ক্যান অলসো এপ্লাই তো পোষ্টৰ কাৰণে যোন সকলে গ্ৰেজুৱেট কৰিলে এনি সাবজেক্ট তেওঁলোকে আবেদন কৰিব পাৰিব লগতে যোন সকলে ডিগ্ৰী ডিপ্লোমা কৰি থৈছে হোটেল মেনেজমেন্টত তো তেওঁলোকে আবেদন কৰিব পাৰিব আৰু ইয়াৰ লগতে গুড কমিউনিকেশন স্কিল বিচৰা হৈছে এজ লিমিট আপ টু 40 years লৈকে যোন সকল ক্যান্ডিডেট আছে 40 বছৰলৈকে আবেদন কৰিব পাৰিব জব টাইপটো হৈছে ফুল টাইম ইয়াৰ কাৰণে আপোনালোকক স্যালাৰি দিয়া হ'ব 25 ৰ পৰা 30000 টকা প্ৰতি মাহে দৰমহা যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় সুপাৰ্থী সকলে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 21 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 6 নম্বৰ পোষ্টটো হৈছে কোম্পানী সেফ সলিউশন প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে পোষ্ট মুকলি কৰিছে DC ফিল্ড অফিচাৰৰ বিভাগত কোৱালিফিকেশন মিনিমাম গ্ৰেজুৱেট বিচাৰিছে এক্সপেৰিয়েন্স 1+ ইয়াৰ এক্সপেৰিয়েন্স বিচৰা হৈছে যোন সকল ক্যান্ডিডেটৰ এক্সপেৰিয়েন্স আছে তেওঁলোকে আবেদন কৰিব পাৰিব স্যালাৰি এজ পাৰ প্ৰিভিয়াস এক্সপেৰিয়েন্স তো
তো আপোনালোকৰ আগৰ এক্সপিৰিয়েন্সৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি দিয়া হ'ব জব ডেসক্ৰিপচন খিনি ইয়াতে দিয়া হৈছে গুটেখিনি এবাৰ ভালদৰে পঢ়ি চাই ল'ব যদি আপোনালোকে এলিজিবল হয় পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব জব লোকেশন কিটা হৈছে অৰুণাচল প্ৰদেশত পোষ্ট মুকলি কৰিছে ইটানগৰ আৰু জিৰোত অসমত ডিব্ৰুগড় আপাৰ আসাম গুৱাহাটী নগাঁৱত পোষ্ট মুকলি কৰা হৈছে আৰু মেঘালয় তুৰা আৰু শিলঙত মুকলি কৰিছে তো ইয়াতে লোকেশন কিটা মেনশন কৰা হৈছে যদি আপোনালোকে এই লোকেশনত এই প্ৰাইভেট জবটো কৰিব বিচাৰে ইছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বায়োডাটা সেন্ড কৰি দিব আৰু যেতিয়া আপোনালোকে বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত ডিসি ফিল্ড অফিচাৰ বুলি এই গুটে লাইনটো মেনশন কৰি দিব লাষ্ট ডেট দিয়া হৈছে 20 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ